এগৰাকী যুৱতীলে 6000 টকীয়া প্ৰস্তাৱ ভাৰত অহা যুৱকৰ দলৰ নিকৃষ্ট কাণ্ড কাহিনী ভয়ংকৰ কাহিনী ভয়ানক গুৱাহাটী আৰক্ষীক চেলেঞ্জ দিয়া এক ভয়ানক ঘটনা ঘটিল এইখন ৰাজধানী মহানগৰীত কামৰ পৰা ঘৰমুৱা যুৱতীক ষ্ট্ৰীট ৰমিঅ'ৰ অশ্লীল প্ৰস্তাৱ হয় গধূলিতে ঘটি যোৱা সেই ভয়ংকৰ ঘটনাৰ শিহৰণকাৰী বৰ্ণনা এই ফেচবুক পষ্টত মই খোজকাঢ়ি আহি আহি হাবমলৰ আগৰ সেইখিনি ঠাইত ৰৈছিলোঁ হয় মানে এইখিনি ঠাই ব্যস্ত জি এছ ৰোডৰ এইখিনি ঠাই প্ৰকাশ কৰিছে যুৱতীগৰাকী থিয় দিয়াৰ পিছত এখন থাৰ আহি মোৰ কাষত লেমন গ্ৰীণ টি চাৰ্ট পিন্ধা এটা ল'ৰাই যুৱতীগৰাকীক দিছিল প্ৰস্তাৱ সি মোক কৈছে 6000 এট মাই প্লেচ চাঞ্চল্যকৰ ঘটনাটো শিহৰিত কাহিনী য'ত স্পষ্টভাৱে মনৰ কথা বুজোৱা হৈছে কাহিনীটোত বুৰ্বকৰ দৰে একো নুবুজি ছোৱালীজনী এৰি দিছিল কথাবোৰ যুৱতীগৰাকীৰ এই চাঞ্চল্যকৰ পোষ্টটোৰ পিছতে এই মুহূৰ্তত হাহাকাৰ লাগিছে অসম আৰক্ষীৰ মাজতো বিশেষকৈ গুৱাহাটী আৰক্ষীক প্ৰত্যাহ্বান জনাই গুৱাহাটী মহানগৰীত ফুট গধূলিতে বিলাসী বাহনত উঠি এইসকল যুৱকে যিধৰণে এক প্ৰকাৰ পৰিৱেশ সৃষ্টি কৰিছে এই পৰিৱেশক লৈ কিন্তু এই মুহূৰ্তত সাধাৰণ জনতাৰ মাজতো প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে অশালীন মন্তব্য দি ৰাজপথৰ পাৰতে অভদ্ৰামীৰ পৰিচয় দিয়া উদ্দণ্ড যুৱকৰ দলৰ যুৱতী লৈ আছিল বাক্যবান মই তোমাক চুচুৰাই নিব পাৰোঁ তথাপিও পইচা দি নিব বিচাৰিছে সদা ব্যস্ত জি এছ ৰোডৰ পাৰৰ এই ঘটনাৰ আচৰণে এতিয়া ভাবুকি দিছে গুৱাহাটীৰ স্মাৰ্ট আৰক্ষী অপৰাধীৰ ৰম্যভূমিত যেন আৰক্ষীলৈ ভয় নাই এনে একাংশ মুখাপিঠা ভদ্ৰ লোকচক্ষুৰ সন্মুখতে ঘটি গৈছিল লাজ লগা ঘটনাটো অভদ্ৰ যুৱকৰ দলক গালি পাৰি লাজে মানি সেই ঠাই ত্যাগ কৰিছিল যুৱতীগৰাকীয়ে এগৰাকী সাধাৰণ যুৱতী অথবা মহিলাই যদি এই ধৰণৰ এটা পৰিস্থিতিৰ সৈতে মোকামিলা কৰিবলগীয়া হৈছে তেন্তে এতিয়া নিশ্চয় একাংশই প্ৰশ্ন কৰিব বা আমিও প্ৰশ্ন কৰিবলৈ বাধ্য হ'ম যে এতিয়া কোন দিশে গতি কৰিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰী কি ঘটিবলৈ লৈছে ৰাজধানী গুৱাহাটী মহানগৰীত ক'ত হেৰাল গুৱাহাটী আৰক্ষীৰ ষ্ট্ৰীট ৰমিঅ'ৰ স্কোৱাড এনেবোৰ কাহিনী ঘটি থাকে ঘটি গৈছে এজনী দুজনীয়ে সাহসেৰে কথাবোৰ ফাদিল কৰিছে পিছে সাধাৰণ যুৱতী মহিলাৰ নিৰাপত্তা ক'ত এইখন গুৱাহাটীত নে এনে প্ৰস্তাৱ নিচাত আসক্ত বিলাসী ধনীৰ দোলালে যুৱতী মহিলাক মুকলিভাৱে দি যাব পাৰে অশ্লীল প্ৰস্তাৱ প্ৰশ্নবোৰৰ উত্তৰ বিচাৰিছে সাধাৰণ জনতা গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট